हेलो ओ बेबी सॉरी सॉरी आज ये 14 फेब्रुअरी आइसल ना आई एम कमिंग ब्रो अबे यार की होल बे ओ आज ये 14 फेब्रुअरी नो यार गर्लफ्रेंड कॉल करिस ए कारणे बाय द वे ब्रो तो खबर को माने मन वैलेंटाइन डे लो की प्लान करिला वैलेंटाइन लो 14 फेब्रुअरी ओ 14 फेब्रुअरी आ कोइसु February fuck day, Valentine mana bilak glad day. Lagi dekh drohi gad day. Silver tapar babe mok kelbur. Tumar babe A2 the black day, but mur babe A2 black day. Black day mana kola din. Babi sene ke dia paparat mata kene ke tu khuzi pirin. Moyo tu pagol hoy subi sate boza esu bahora god bin. কারোবার চেষ্টা কারোবার প্রচেষ্টা কারোবার সন্তান কারোবার আয় কোনে বা কান দিলে কোনে বা হাঁহিলে কোনে বা হারিলে আৰু কোনে গল জি কি কোনে জানে কাক খুচাই দুখ লাগিছে আৰু কোনে কৰি আছে ৰাজনীতি যেতিয়া ৰক্ষকে দেশখন সুৰক্ষিত নাই তেতিয়া আমাৰ সুৰক্ষাৰ কি গেৰেণ্টি ভাই কেতিয়াবা কথা বলে ভাবিছেনে নাই আছেনে দেশখনত ভাবি বলে নেতা এইবোৰলৈ ভাবাৰ আমাৰ দৰকাৰ নাই বুজিছো ভালকে বিবেকহীন ৰাইজক বুজায়েতো কোনো লাভ নাই বাট পাহৰা নাই আজিও দিনটো পৰিলে মনত কান্দে মনটো সপোত খেৰুৱাইছিল ভাৰত মাতাই নবুজিবি তোমালক গান দুৱে নবুজিবি তোমালক গান দু ফাক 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 মাল উঠা বাইকত লৈ যাবি রাইডত তারকা শহর মানে সিধা যাবি অয়ত ফিল ফাটিবি তো এনজয় করিবি কেতিয়াবা ভাবিছানে ভাই কেনে আছে শহীদর আই মাল বলে কইছো ছোৱালীক মই ৰেচপেক্ট দিব নাজানো যোনে কৰে ডিজাৰ্ভ তাক দিওঁ ৰেচপেক্ট বা গিয়াল বালক মই দিব নাজানো মাল বুলি কৈছো কমে হ'ল আই মৰম তই বেছি কৰণে কৰে তাৰ আই চেনে মৰম যত্নেৰে বাপেকে 20 বছৰ পালিলে গোলাপৰ গলিৰ দৰে 20 টকাৰ চকলেটৰ বিনিময় বাপেকৰ ইচ্ছ তোৰাই দিলে চুলিৰ দৰে পাহৰিলে আছে তোৰ মনত নাংগা নাচ তোৰ লগত পাব্লিকৰ ভয়ত অয়ৰ ৰুমত কথাৰে জৰাই কিছুমানক ৰাগ কৰিলোঁ এটা ট্ৰেকতে লাভাৰ্ছৰ চৰকাৰ দুয়োকে মই ফাক কৰিলোঁ কিছুমানে আহিব কমেণ্টত বকিব গালি দি যাব মোক লাষ্ট চংটো শুনি ল'বি ডেডিকেটেড টু এই